Hello friend, মই কবিতা কেডি আজি এটা নতুন ৰেচিপিৰ হৈতে হয়তো এই ৰেচিপিটো বহুতে খোৱাই নে আজিলৈকে ইয়া দেখিছেন হ সুন্দৰ একেবাৰে বহুত ধুনিয়া খাহি মাংখৰ তেলৰ নিচিনা দেখিছেন হ মাংখৰ নিচিনা ৰেচিপি বনাইছো একেবাৰে নিৰামিষ আৰু এই ৰেচিপিটো বনাইছো সুজিৰে আৰু এই ৰেচিপিটো মোৰ হাহুমাই বনাইছে আৰু সুজিখিনি কেনেকে বনাইছে হাহুমাৰ মুখৰ পৰা শুনকচোন Recipe Louis Hisu, then a recipe to my recipe. A recipe of another site to keep up, he get to sell a compa book into a swab in Kinney, Canada, when I say Kinney, my boys. I've needed when I say Kinney, Canada, when I say Oxon. If Bohutin, I got a by John Conrad Gosilo, that by Joy, if I was to Susie Bonasho, Susie Hinney, a Pia to set a meat, he should pay toy belay the Tia, a Bostro to his Nessina, we say, the Tia, when they don't have a tele Mohali Mohali. বস্তুটো বাহি কৰিছো এই আৰু বস্তুটো খিনি সুজিৰ পৰা উলাইছে সুজিখিনি টিয়াই থোৱাৰ পিছত বহুত টাইম টিয়াই থব লাগে তাৰ পিছত মহৰি মহৰি থাকিলে এনেকে মাজত এনেকে উলাই আৰু ইখিনি কেনেকে বনাইছে ইখিনিও মই এটা ভিডিঅ' দিম এয়া যে দেখিছে ধুনিয়াকে তেলৰ নিচিনা ইখিনি হৰু হৰুকে পিচ কৰি লম এয়া সব হৰু হৰুকে পিচ কৰি লৈছো দেখিবলে একেবাৰে খাহি মাংখ তেলৰ নিচিনা হৈছে আৰু বনালেও এনেকুৱা হ'ব এয়া দেখিছে একদম হৰু হৰু কৰিছো আৰু ভাজাৰ পিছত একদম ধুনিয়াকে ফুলি আহিছে আছো ভাজাৰ পিছত ধুনিয়াকে ফুলি আহিছে এনেকুৱা লাগিছে যেন পাপৰ নিচিনা ফুলিছে আছোন চাউলৰ পাপৰ তেলত ভাজিলে যেনেকে ফুলে এনেদৰে ফুলি আহিছে প্ৰথম প্ৰথম এটুকুৰ ভাজি লৈছিলোঁ পিছত গোটেইখিনি অলপ অলপকৈ দি দি ভাজি ল'ব লাগিছোঁ আৰু এইখিনি মোৰ সম্পূৰ্ণকৈ ভজা হ'ল এয়া ভজা হোৱাৰ পিছত মই এনেকৈ কাঢ়ি থৈ দিছিলোঁ এয়া চাওকচোন ভজা হোৱাৰ পিছত একেবাৰে সৰু হৈ গৈছে আৰু মই কি কি যোগাৰ কৰিব লাগে সেইখিনি যোগাৰ কৰি লৈ লৈছোঁ আঞ্জাখন বনাবলৈ এয়া দেখিছে নহয় আলু লৈছোঁ পিঁয়াজ দুটা বিলাহী এটা তেজপাত এয়া মায়ে মায়ে আদা নহৰু আদা নহৰু শুকান জলকীয়া জিৰা এতিয়া কেৰাহীত তেল দি দিলোঁ সেইখিনি যে ভাজিছিলোঁ সেইখিনি তেলতে দি দিলোঁ পিঁয়াজ তেজপাত দি কিনে ভালকৈ ভালদৰে লৰাই থাকিম পিঁয়াজখিনি ভজা হোৱাৰ পিছত ইয়াতে মই বিলাহী পেষ্ট কৰা আছে যে এটা বিলাহী লৈছিলোঁ সেইখিনিও দি দিলোঁ ইয়াতে হালধি আৰু আন্দাজমতে নিমখ দি দিব হালধি আৰু নিমখখিনিও মই এনেকৈ তেলতে ভাজি লওঁ ইয়াৰ পিছত এতিয়া মই এই পেষ্ট কৰি থৈছিলোঁ যে শুকান জলকীয়া নহৰু আদা সেইখিনি মই ইয়াতে ইয়াতে দি দিম দিয়া এতিয়া ধুনীয়াকৈ ভাজি ল'ম আৰু এইখিনি মই এনেকৈ ভালদৰে ভাজি লোৱাৰ পিছত তাতে মই আলুখিনি দি দিম এয়া বইল কৰি থোৱা আলুখিনি দি দিলোঁ আলুখিনি বইল কৰি ল'লে সোনকালে হয় সেইবাবে আলুখিনি বইল কৰি লৈছোঁ আলুখিনি ভজা হোৱাৰ পিছত মই ভাজি থোৱা আলু চুজি সেইখিনি কেতিয়াবা দি দিলোঁ ইমান ভাল লাগিছিল মই ভাজি লৈ এখন সুন্দৰ নিৰামিষৰ ৰেচিপি চুজিৰে তৈয়াৰী আপোনালোকেও এনেকৈ ঘৰত বনাই খাই যাবচোন সঁচাকৈ বহুত টেষ্টি লাগে আৰু এইখন ৰেচিপি খালে সঁচাকৈ আপোনালোকে খাহী মাংস খাবলৈ গাহৰিয়ে যাব ইমান সোৱাদ লাগে নহয় ৰেচিপিখন ইয়াতে মই জিৰা গুড়া অকণমান দি দিলোঁ আৰু গৰম মচলা অকণমান দি দিম
আৰু মোৰ ৰেচিপিটো হলে প্ৰায় আৰু মোৰ চেনেলত যদি কোনোবাই পোনপ্ৰথমবাৰৰ বাবে আহিছে চেনেলটো সাবস্ক্রাইব কৰি দিব ভিডিওটো ভাল লাগিলে লাইক কমেন্ট শেয়ার কৰিব আৰু গটা গৰম মছলা অকণমান বটি কিনে দি দিলোঁ আৰু মোৰ ৰেচিপিটো আজি ৰেডি এতিয়া লৈ ৰাখিছোঁ পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে বাই বাই